লোক সকলোকে স্বাগতম জনায় এই মুহূর্তত দেব বিচাৰিছো এটা অতিকে উদ্বেগজনক খবৰ। ৰঙাচীনত পুনৰ আন এক মহামাৰীৰ আতংক, অৰ্থাৎ আন এক ৰোগে দেখা দিছে। কোভিড-19ৰ পিছত আন এক ৰোগৰ সংক্ৰমণ বৃদ্ধি পাইছে এতিয়া ৰঙাচীনত, আৰু এই ৰোগত আক্ৰান্ত হৈ ইতিমধ্যে 13গৰাকীকৈ শিশুৰ মৃত্যু হৈছে। আৰু কি এই নতুন ৰোগ, অৰ্থাৎ কেনেদৰে সংক্ৰমণ বৃদ্ধি পাইছে আৰু কিমান আতংকৰ সৃষ্টি কৰিব পাৰে এই ৰোগে, আমি সবিস্তাৰে এ টু জেড লৈ অহাৰ চেষ্টা কৰিম। এটা ডাঙৰ খবৰ, নতুন ভাইৰাছ, নতুন ৰোগৰ আৱিৰ্ভাৱ হৈছে এইবাৰ ৰঙাচীনত। আৰু এই ৰোগে শ্বাস প্ৰশ্বাসজনিত ৰোগৰ আশংকা ব্যক্ত কৰিছে। এটা ডাঙৰ খবৰ এই মুহূৰ্তত, এটা উদ্বেগজনক খবৰ যে কোভিড-19ৰ পাছত পুনৰ এটাৰ পিছত আনটো ভাইৰাছ এতিয়া চীনত উদ্ভৱ হোৱা দেখিবলৈ পোৱা গৈছে। বৰদেতেলা পাৰ্টাচিছ বেক্টেৰিয়াৰ দ্বাৰা সংক্ৰমিত হৈছে এই ৰোগ, আৰু ইতিমধ্যে এই নতুন ৰোগত 13জন লোকৰ মৃত্যু হৈছে। বিশেষকৈ শিশুৰ দেহত ধৰা পৰিছে এই নতুন ভাইৰাছ, আৰু চীনত বিয়পি পৰা এই নতুন ৰোগ হৈছে হুপিং কাহ। হুপিং কাহ বুলি ধাৰ্য কৰা হৈছে, নাম দিয়া হৈছে। 2024 চনত এই ৰোগ 20% অধিক সংক্ৰমিত হৈছে, চলিত বৰ্ষত অধিক সংক্ৰমিত হৈছে, আৰু কোভিডৰ পাছতেই চীনত এই ৰোগৰ ব্যাপক প্ৰাদুৰ্ভাৱ হৈছিল। আৰু এই হুপিং কাহত বিশেষকৈ শিশুসকল আক্ৰান্ত হোৱাৰ সম্ভাৱনা। এটা ডাঙৰ খবৰ, শিশুৰ দেশতহে বেছিকৈ ধৰা পৰিছে এই ৰোগ, আৰু চীনত এই ৰোগত চলিত বৰ্ষত আক্ৰান্ত হৈছে 1421গৰাকীকৈ শিশু। আৰু হুপিং কাহৰ লক্ষণসমূহ আক্ৰান্ত হোৱাৰ 7 আৰু 10 দিনৰ ভিতৰতে দেখা পোৱা যায়। জ্বৰ, পানী লগা আৰু কাশেই হৈছে এই ৰোগৰ প্ৰাৰম্ভিক লক্ষণ, আৰু এইসমূহ লক্ষণে প্ৰথমে দেখা দিয়ে। জ্বৰ, পানী লগা, কাহ, 4-8 সপ্তাহলৈ এই ৰোগ এজন লোকৰ বা শিশুৰ দেহত থাকিব পাৰে। আৰু হুপিং কাহৰ প্ৰাথমিক চিকিৎসা হৈছে এণ্টিবায়'টিক। এণ্টিবায়'টিকৰ জৰিয়তে এই হুপিং কাহ নিৰাময় কৰিব পৰা যাব। ৰঙাচীনত আন এক ৰোগৰ আৱিৰ্ভাৱ পুনৰ বালৈ কৰিছোঁ সন্ত্ৰাস সৃষ্টি কৰিছে। এই ৰোগে শ্বাস প্ৰশ্বাসজনিত ৰোগৰ আশংকা ব্যক্ত কৰিছে, আৰু তাৰপিছতে এতিয়া চিন্তিত হৈ পৰিছে বিশ্ব স্বাস্থ্য সংস্থা। কোভিড-19ৰ পাছত পুনৰ এটাৰ পিছত আনটো ভাইৰাছ এতিয়া চীনত দেখিবলৈ পোৱা গৈছে। নতুন নতুন ভাইৰাছৰ আৱিৰ্ভাৱ হৈছে চীনত, ৰঙাচীনত এটাৰ পিছত আনটো ভাইৰাছ, আৰু তাৰপিছতে এতিয়া উদ্বেগ প্ৰকাশ কৰিছে বিশ্ব স্বাস্থ্য সংস্থাই। আৰু বিশেষকৈ এই ৰোগ, এই নতুন ভাইৰাছে শ্বাস প্ৰশ্বাসজনিত ৰোগৰ আশংকা ব্যক্ত কৰিছে, শ্বাস প্ৰশ্বাসজনিত ৰোগৰ সৃষ্টি কৰিব পাৰে। আৰু কোভিড-19ৰ পিছত যিহেতু এটাৰ পিছত আনটো ৰোগ, গতিকে ৰঙাচীনত কেনেদৰে ইমান ৰোগৰ উদ্ভৱ হ'ব পাৰে বা আৱিৰ্ভাৱ, প্ৰাদুৰ্ভাৱ হ'ব পাৰে, তাক লৈ এতিয়া চিন্তিত হৈ পৰিছে WHO। আৰু ইতিমধ্যে এই নতুন ৰোগত 13জন লোকৰ মৃত্যু হৈছে। এটা দুখৰ খবৰ, ডাঙৰ খবৰ, উদ্বেগজনক খবৰ পুনৰবাৰ উল্লেখ কৰিছোঁ যে চীনত বিয়পি পৰা এই নতুন ৰোগ হৈছে হুপিং কাহ, আৰু এই হুপিং কাহত আক্ৰান্ত হৈছে এতিয়া বহুজন, 1000ৰো অধিক লোক আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে। উল্লেখ্য যে 2024 চনত চলিত বৰ্ষত এই ৰোগ 20%তকৈ অধিক সংক্ৰমিত হৈছে, আৰু কোভিডৰ পাছতেই এই ৰোগৰ ব্যাপক প্ৰাদুৰ্ভাৱ হৈছিল চীনত। চীনত দেখিবলৈ পোৱা গৈছিল কোভিডৰ পিছত এটাৰ পিছত আনটো ৰোগ বৃদ্ধি পাইছিল। তথাপি এই খবৰ, হুপিং কাহৰ বিষয়ে বিশেষ চৰ্চা হোৱা নাছিল যদিও, কিন্তু শেহতীয়াভাৱে চলিত বৰ্ষত দেখিবলৈ পোৱা গৈছে ৰঙাচীনত অত্যধিক হাৰত বৃদ্ধি পাইছে এই হুপিং কাহ, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া চিন্তিত হৈ পৰিছে WHO। আৰু হুপিং কাহৰ লক্ষণসমূহ যিহেতু আক্ৰান্ত হোৱাৰ পাছতেই 7-10 দিনৰ ভিতৰত দেখা পোৱা যায়। জ্বৰ, পানী লগা আৰু কাশী হৈছে এই ৰোগৰ প্ৰাৰম্ভিক লক্ষণ। 4-8 সপ্তাহলৈ এই ৰোগ এজন লোকৰ দেহত থাকিব পাৰে, 4-8 সপ্তাহ পৰ্যন্ত এটা শিশুৰ দেহত থাকিব পাৰে এই ৰোগ। হুপিং কাহৰ প্ৰাথমিক চিকিৎসা হৈছে এণ্টিবায়'টিক। এণ্টিবায়'টিকৰ জৰিয়তে এই ৰোগ, আৰু সমান্তৰালভাৱে চিকিৎসা বিজ্ঞানৰ তৰফৰ পৰা আৰু আন কিছুৰ নিৰাময় কৰিবৰ বাবে ঔষধ আৱিষ্কাৰ কৰা হৈছে, সেইসমূহৰ জৰিয়তে এই ৰোগ নিৰাময় কৰিব পৰা যায় বা এই হুপিং কাহ নিৰ্মূল কৰিব পৰা যায় বুলি জানিবলৈ পোৱা গৈছে। এটা ডাঙৰ খবৰ, সাৱধান হওক, নতুন ৰোগ চীনত নতুন ৰোগে দেখা দিছে, আৰু এই নতুন ৰোগে এতিয়া মহামাৰী বা আতংকৰ সৃষ্টি কৰিব পাৰে তাক লৈ এতিয়া চিন্তিত হৈ পৰিছে WHO। আৰু হুপিং কাহৰ জৰিয়তে বিশেষকৈ শিশুসকল, বিশেষকৈ শিশুসকল এই ৰোগত আক্ৰান্ত হয় বুলি জানিব পৰা গৈছে, আৰু শিশুৰ দেহত ধৰা পৰিছে বিশেষকৈ এই নতুন ৰোগ হুপিং কাহ। আৰু ইতিমধ্যে 13জন লোকৰ বা 13জন শিশুৰ এই ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছে, আৰু 1421গৰাকী লোক এই চলিত মাহকেইটাতে, চলিত বৰ্ষৰ আৰম্ভণিৰ পৰা এতিয়ালৈকে আক্ৰান্ত হৈছে বুলি জানিব পৰা গৈছে এই নতুন ৰোগ, অৰ্থাৎ হুপিং কাহত।